ফ্ৰেণ্ডছ, হাই ফ্ৰেণ্ড, নমস্কাৰ। মই মাতিজ্য বৰা, আপোনালোক সকলোকে মোৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। আজি অনুষ্ঠান নহয়, এটা ব্লগিং লৈ আহিছোঁ। আজি মোৰ স্কুটিখন চাৰ্ভিচিঙৰ কাৰণে আহিছোঁ। দেখা হ'ল স্কুটিখন মোৰ বসন্তীখন খুলি মেলি কি কৰিলে, গোটেই খুলি পেলালে, অপাৰেশ্যন কৰি আছে। আপোনাক দেখাওঁ কি কৰিলে। হাই ফ্ৰেণ্ডছ, কি খবৰ? পৰীক্ষাৰ বাবে মাজে মাজে ভিডিঅ' দিছোঁ। স্কুটি চাওক না, স্কুটি। আজি এটা ডিলাৰলৈ আহিলোঁ, দেৰগাঁৱৰ এটা ডিলাৰ, ব্ৰহ্মপুত্ৰ মটৰছ বুলি হয়। এইখন R15 মোৰ সপোনৰ বাইক, এখন কিনিম আৰু। বাইক চাওক না, আপোনালোকক কেনেকুৱা বাইক লাগে? ইয়াত মডেল, নতুন নতুন মডেলৰ বাইক আহিছে। আপোনালোক আহক ব্ৰহ্মপুত্ৰ মটৰছলৈ, নতুন নতুন বাইক পাব। আজি ব্ৰহ্মপুত্ৰ মটৰছ মোৰ স্কুটি চাৰ্ভিচিং কৰিব আহিছোঁ। ইয়াত অফাৰ চলি আছে, আপোনালোকে সোনকালে আহক। মটৰছ আছোঁ, ইয়াত এটা অফাৰ চলি আছে। আপোনালোকৰ কাৰণে জনাই সুখী হ'লোঁ যে ইয়াত এটা অফাৰ চলি আছে। আপোনালোকে যদি কোনোবা যিকোনো স্কুটি কিনে ইয়াৰ পৰা, ব্ৰহ্মপুত্ৰ ডিলাৰৰ পৰা, আমাৰ দেৰগাঁৱতে আছে, ইয়াত হেলমেট এটা আপুনি ফ্ৰী পাব, লগতে পাব ফুল টেংকি তেল পাব। আৰু যদি আপোনালোকে বাইক কিনে, ফুল টেংকি তেল পাব, হেলমেট পাব, আৰু ইঞ্চুৰেঞ্চৰ ক্ষেত্ৰত অফাৰ আছে। তেতিয়া সোনকালে আহক, দেৰি নকৰিব। বাইক কিনক, স্কুটি কিনক, নতুন বছৰলৈকে আপোনাৰ অফাৰটো আছে, সোনকালে আহক। R15 এখন লুকটো চব কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰিবচোন, কাৰ কাৰ ভাল লাগিছে। এখন স্কুটি নতুন মডেল এবাৰ আহি আছে, কালাৰটো চাওক, মনষ্টাৰ চিম্বল দি থোৱা আছে আজিকালি স্কুটি। এতিয়া মোৰ স্কুটিখন আজি খুলিব, অপাৰেশ্যন হ'ব, মোৰ বসন্তী আজি অপাৰেশ্যন। চ' সকলোৱে প্ৰাৰ্থনা কৰক যাতে অপাৰেশ্যনটো ভালে ভালে হৈ যায়। মানে মোৰ বেগৰ প্ৰব্লেম হৈ আছে, মিটাৰ বক্সটো প্ৰব্লেম দি আছে। আজি খুলি খালি ইয়াৰ অপাৰেশ্যন হ'ব ভালকৈ আৰু। আপোনালোকে আগতে আজি ইয়াক অপাৰেশ্যন কৰি দিওঁ, তেতিয়াহ'লে চাওকচোন, আশীৰ্বাদ কৰক যাতে অপাৰেশ্যন ভালে ভালে হয়। গোটেই মোৰ স্কুটি বডি খুলি পেলাইছে, চাওক কেনেকুৱা অৱস্থা হৈ গৈছে। ইয়াৰ ভিতৰৰ বস্তুবোৰ আপোনালোকক দেখাইছোঁ, আপোনালোকে দেখিছেই চাগে, তথাপিও এটা ভিডিঅ' বনালোঁ চাৰ্ভিচিং কৰিবলৈ আহোঁতে। স্কুটিৰ ভিতৰৰ পাৰ্টবোৰ আপোনালোকক দেখাওঁ, কেনেকুৱা পায় আপোনালোকে জনাব। আচলতে ব্লগিং এনেকুৱাই, কোনোবাই কমেণ্ট কৰিব যে কি দেখাইছ, আচলতে ব্লগিং এনেকুৱাই, আপোনাৰ জীৱনত ঘটি থকা বস্তু এটা আপুনি যেতিয়া 10 জনৰ আগত শ্বেয়াৰ কৰিব, সেইটো এটা ব্লগিং। যেনেকৈ মুম্বাইকাৰ নিখিলক চাওক, তেখেতে ওলাই যায় ক'ৰবালৈ, ৰাতিপুৱা শুই উঠে, সেইটোকে ব্লগিং। তেখেতৰ জীৱনত যি ঘটি আছে সেইটোকে ভিডিঅ' আকাৰে উপস্থাপন কৰে, সেইটো এটা ব্লগ হয়। চাওকচোন কেনেকৈ খুলিছে, দুখ লাগি গৈছে মোৰ বসন্তীখন, মোৰ চকুৰ আগত তেনেকৈ কোনোবাই খুলিছে। মানে নট খুলিয়ে আছে, খুলিয়ে আছে, খুলিয়ে আছে, চেচিয়ে হোৱা নাই। ইমান বস্তু থাকে বুলি ভবা নাছিলোঁ স্কুটিৰ ভিতৰত, গোটেইখন বালি হৈ গৈছে আজি ধুৱাই নিবলৈ। জয়া অসম, যোনে বনাইছে বহুত ধুনীয়া বনাইছে দেই। এইটোৱে ডিলাৰ, আপোনালোকৰ ডিলাৰটো এবাৰ দেখাই দিছোঁ, আপোনালোকে আহিব, দেৰগাঁও নাৰিকলগুৰিত আছে। মোৰ বসন্তী মাত শুনক না, এটা কথা কয় ন, ৰজা বুঢ়া হ'ব পাৰে, মানে বাঘ বুঢ়া হ'ব পাৰে, কিন্তু সি গুজৰিবই, মোৰ বসন্তী বাঘ হয়, বাঘ। এডাল হ'ল মিটাৰ কেবুল, মোৰ মিটাৰটো আচলতে চলা নাছিলে, আজি মিটাৰ কেবুলডাল লগাই দিছে, কি হয় চাওঁচোন মিটাৰটো মোৰ চলিবনে নচলে। আপুনি যিমানেই পকক, সি জিৰ'তে থাকে, জিৰ' আগ নাবাঢ়ে মোৰ গতে, শূন্যতে আছোঁ আমি, মই শূন্যতে আছোঁ এতিয়াও। চাওকচোন আজি আগবাঢ়েনে শূন্য পা মোৰ জীৱনটো, মিটাৰটো আগবাঢ়েনে শূন্য পা গ'লে, চাওঁচোন কি হয়। এয়া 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 মিটাৰটো চলিছে, দেখিছেনে মিটাৰটো চলিছে। এয়া জয় বিশ্বকৰ্মা নাম লৈ আপোনালোকক ইয়াৰ হাথিয়াৰবোৰ দেখাই দিছোঁ, চাওক না, অপাৰেশ্যন কৰা সঁজুলি এইবোৰ। আজি মোৰ স্কুটিখন এখন ওপৰত লগাই দিম বুলি ভাবিছোঁ, এখন কেনেকুৱা লাগিব কমেণ্ট কৰকচোন, কেনেকুৱা লাগিব। আজি মানে লগাই দিম আৰু, ওপৰত এখন লগাই দিম মজাকৈ, অলপ বাইকৰ লুক এটা দিওঁ ন, এনেকৈয়ে সন্তুষ্টি লাভ লাগিব আৰু।
বাইক চাইকটো নাই। ইমান ঠাণ্ডাত মোৰ বসন্তীক গা ধুৱাই দিছে, বেয়াই লাগে। এইটো লগো মোৰ স্কুটিত বনাই আনিছোঁ, কেনেকুৱা লাগিছে ক'বচোন। গ্ৰাফিক্স আগফালে মাৰি আনিছোঁ, কেনেকুৱা লাগিছে। অসমবাসী লৈ মই মৰম যাচিলোঁ।